হাইস্কুলত পঢ়ি থাকোঁতেই পালে শিক্ষকৰ চাকৰি। শিৱসাগৰ জিলা শিক্ষা বিভাগত নাভত নাচৰত কান্ত 15 বছৰ বয়সতে পালে শিক্ষকৰ চাকৰি। গুৱাহাটী উচ্চ ন্যায়ালয়ত উন্মোচিত হ'ল শিক্ষা বিভাগৰ লাজ লগা স্বৰূপ। বয়স জালিয়াতিৰে চাকৰি লোৱা শিক্ষকৰ বিৰুদ্ধে কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয়। শিৱসাগৰ জিলাৰ শিক্ষক কেলেংকাৰীক লৈ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়। জিলাখনত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত হোৱা অনিয়মক লৈ 2020 চনতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আমগুৰি নৱনিৰ্মাণ সমিতি নামৰ এটা স্বেচ্ছাসেৱী সংগঠন। তেওঁলোকৰ আবেদনৰ ভিত্তিত গোচৰটোৰ শুনানিলৈ আৰক্ষীৰ বিৰুদ্ধে তীব্র অসন্তুষ্টি প্ৰকাশ কৰে ন্যায়ালয়ে। প্ৰথমে চাওক এইখন তালিকা। তালিকাত থকা 14 গৰাকী শিক্ষকে হাইস্কুলৰ দেউনা পাৰ নহওঁতে পাইছিল চাকৰি। কোনোৱে যদি 15 বছৰ বয়সত পাইছে, আন কোনোৱে আকৌ 16 অথবা 17 বছৰ বয়সতে পাইছে শিক্ষকৰ পদত নিযুক্তি। তালিকাত থকা এই তথ্য মাত্ৰ আমগুৰি আৰু মেলোৱা শিক্ষা খণ্ডৰহে। সেই তালিকা অনুসৰি ত্ৰিদীপ কটকী, প্ৰণতী ফুকন, হৰেণ কুমাৰ দাস, দীপেন ৰঞ্জন দত্ত, মন্দিৰা তামুলী কাকতি, লাৱণ্য দত্ত, মজিবুৰ ৰহমান, অতুল নেও, ৰুণি, ইলাপ্ৰভা সন্দিকয়, মৃদুল বৰগোহাঁই, জ্যোতি চেতিয়া, প্ৰশান্ত কুমাৰ বৰা। সমগ্ৰ জিলাখনৰ শিক্ষকৰ তালিকা পৰীক্ষা কৰিলে আৰু কিমান ভুৱা শিক্ষক ওলাব তাৰ কোনো ঠিকনা নাই। আপুনি দেখা তালিকাখন দাখিল কৰিছে স্বয়ং শিৱসাগৰ জিলা মিছন সমন্বয়কে। অৰ্থাৎ চৰকাৰী তথ্যত উন্মোচিত হৈছে এই ভয়ংকৰ তথ্য। গুৱাহাটী উচ্চ ন্যায়ালয়ে 2020 বৰ্ষতে চৰকাৰক শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল যদিও আজি পৰ্যন্ত চৰকাৰে দাখিল কৰিব পৰা নাই শপতনামা। যাৰ পৰিপ্ৰেক্ষিতত চৰকাৰৰ ওপৰত ক্ষুণ্ণ হৈ পৰা ন্যায়ালয়ে সমগ্ৰ তদন্তৰ প্ৰতিবেদনসহ শপতনামা দিবলৈ কঠোৰ নিৰ্দেশ প্ৰদান কৰে। শপতনামাৰ ওপৰতে নিৰ্ভৰ কৰিব এই 14 গৰাকী শিক্ষকৰ ভৱিষ্যৎ। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। হাইস্কুলত পঢ়ি থাকোঁতেই পালে শিক্ষকৰ চাকৰি। শিৱসাগৰ জিলা শিক্ষা বিভাগত নাভত নাচৰত কান্ত 15 বছৰ বয়সতে পালে শিক্ষকৰ চাকৰি। গুৱাহাটী উচ্চ ন্যায়ালয়ত উন্মোচিত হ'ল শিক্ষা বিভাগৰ লাজ লগা স্বৰূপ। বয়স জালিয়াতিৰে চাকৰি লোৱা শিক্ষকৰ বিৰুদ্ধে কঠোৰ গুৱাহাটী উচ্চ ন্যায়ালয়। শিৱসাগৰ জিলাৰ শিক্ষক কেলেংকাৰীক লৈ কঠোৰ হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়। জিলাখনত শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত হোৱা অনিয়মক লৈ 2020 চনতে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আমগুৰি নৱনিৰ্মাণ সমিতি নামৰ এটা স্বেচ্ছাসেৱী সংগঠন। তেওঁলোকৰ আবেদনৰ ভিত্তিত গোচৰটোৰ শুনানিলৈ আৰক্ষীৰ বিৰুদ্ধে তীব্র অসন্তুষ্টি প্ৰকাশ কৰে ন্যায়ালয়ে। প্ৰথমে চাওক এইখন তালিকা। তালিকাত থকা 14 গৰাকী শিক্ষকে হাইস্কুলৰ দেউনা পাৰ নহওঁতে পাইছিল চাকৰি। কোনোৱে যদি 15 বছৰ বয়সত পাইছে, আন কোনোৱে আকৌ 16 অথবা 17 বছৰ বয়সতে পাইছে শিক্ষকৰ পদত নিযুক্তি। তালিকাত থকা এই তথ্য মাত্ৰ আমগুৰি আৰু মেলোৱা শিক্ষা খণ্ডৰহে। সেই তালিকা অনুসৰি ত্ৰিদীপ কটকী, প্ৰণতী ফুকন, হৰেণ কুমাৰ দাস, দীপেন ৰঞ্জন দত্ত, মন্দিৰা তামুলী কাকতি, লাৱণ্য দত্ত, মজিবুৰ ৰহমান, অতুল নেও, ৰুণি, ইলাপ্ৰভা সন্দিকয়, মৃদুল বৰগোহাঁই, জ্যোতি চেতিয়া, প্ৰশান্ত কুমাৰ বৰা। সমগ্ৰ জিলাখনৰ শিক্ষকৰ তালিকা পৰীক্ষা কৰিলে আৰু কিমান ভুৱা শিক্ষক ওলাব তাৰ কোনো ঠিকনা নাই। আপুনি দেখা তালিকাখন দাখিল কৰিছে স্বয়ং শিৱসাগৰ জিলা মিছন সমন্বয়কে। অৰ্থাৎ চৰকাৰী তথ্যত উন্মোচিত হৈছে এই ভয়ংকৰ তথ্য। গুৱাহাটী উচ্চ ন্যায়ালয়ে 2020 বৰ্ষতে চৰকাৰক শপতনামা দাখিল কৰিবলৈ নিৰ্দেশ দিছিল যদিও আজি পৰ্যন্ত চৰকাৰে দাখিল কৰিব পৰা নাই শপতনামা। যাৰ পৰিপ্ৰেক্ষিতত চৰকাৰৰ ওপৰত ক্ষুণ্ণ হৈ পৰা ন্যায়ালয়ে সমগ্ৰ তদন্তৰ প্ৰতিবেদনসহ শপতনামা দিবলৈ কঠোৰ নিৰ্দেশ প্ৰদান কৰে। শপতনামাৰ ওপৰতে নিৰ্ভৰ কৰিব এই 14 গৰাকী শিক্ষকৰ ভৱিষ্যৎ। বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।